গুড মৰ্নিং বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? ভালনে? আশা কৰোঁ আপোনালোক ভালেই আছে। আজি মই ঘৰতে বনাব লৈছোঁ কাচকলৰ এটি সোৱাদ লগা ৰেচিপি। বলকচোন দেখাইছোঁ আপোনালোকক মইনো কেনেদৰে বনাইছোঁ। এনেদৰে কেতিয়াবা আপোনালোকক খাই চাবচোন, খাবলৈ বহুত ভাল লাগে। হাৰ্ট আৰু কলেষ্ট্ৰলৰ বাবে বহুত উপকাৰী কাচকল। কাচকলত বহুত আইৰণো থাকে। কাচকলখিনি এতিয়া মই বাকলিখিনি গুচাই লৈছোঁ। এতিয়া কাচকলখিনি কাটি লৈছোঁ। লগতে দুটা পিঁয়াজো কাটি লৈছোঁ। এতিয়া নহৰু আদা পিঁয়াজখিনি প্লেটত উলিয়াই লৈছোঁ। নহৰু আদাখিনি খুন্দাত খুন্দি ল'ম। লগতে গেছতে কেৰাহীখন পাতি তেল ঢালি লৈছোঁ। তেলখিনি গৰম হোৱাৰ পাছতে মই জিৰা এচামুচ দি লৈছোঁ। জিৰাখিনি দিয়াৰ পাছত পিঁয়াজখিনিও ঢালি লৈছোঁ। পিঁয়াজখিনি অকণমান দেৰি ভজাৰ পাছতে খুন্দনাত খুন্দি থোৱা নহৰু আদাখিনি ঢালি লৈছোঁ। মই এতিয়া ইয়াতে নিমখ এচামুচ, কাশ্মীৰী লাল মিৰ্চ পাউডাৰ এচামুচ, লগতে হালধি দি লৈছোঁ। মছলাখিনি অকণমান দেৰি ভজাৰ পাছতে মই ইয়াত কাটি লোৱা কাচকলখিনি দি লৈছোঁ। এইখিনি অকণমান দেৰি ভজাৰ পাছতে এটা সৰু আলু কাটি লৈছিলোঁ, সেইটো ইয়াতে ঢালি লৈছোঁ। এতিয়া মই ইয়াতে ধনিয়া পাউডাৰ এচামুচ দি লৈছোঁ। এতিয়া এইখিনি অকণমান দেৰি ভজাৰ পাছতে মই ইয়াত দি লৈছোঁ পানী। এতিয়া মই এইখিনি ঢাকনখন লগাই 15 মিনিটমান সিজিবলৈ দিম। পোন্ধৰ মিনিটমানৰ পাছত ঢাকনখন খুলি চাইছোঁ, এইখিনি হৈ গৈছে। এই ভিডিঅ'টো যদি আপোনালোকে ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই বাই।